আজি আকৌ পবিতৰাৰ ফালে ফুৰিব আহিছোঁ। সিদিনাহঁতে আপোনালোকে দেখিছিলে চন্দ্ৰপুৰৰ পৰা গুচি গৈছিলোঁ, পবিতৰালৈ নগ'লোঁ। আজি যাম লাঞ্চ কৰিবলৈ পবিতৰাত, আৰু তাতে এখন ধুনীয়া ৰিজৰ্ট আছে। আৰু কি ধুনীয়া বতাহ, ৰ'দ দিছে যদিও গৰমৰ ফিলটো হোৱা নাই, কাৰণ ধুনীয়া বতাহ দি আছে। আৰু মোৰ ড্ৰেছটো চাব নেকি আজি, এই তাত যাই তাত যাই দেখুৱাম, ইয়াত নেদেখুৱাওঁ ন। তো এতিয়া গৈ থাকোঁ, ৰাস্তাত কি কি হয় আপোনালোকে চাই থাকিব। তো ব'লক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আজি ভিডিঅ'টো বহুত বেছি ভাল হ'ব, আপোনালোকে চাব স্কিপ নকৰাকৈ। আৰু মোৰ ছাবস্ক্ৰাইবাৰ বহুত কমি আছে, প্লিজ আপোনালোকে ভিডিঅ'বোৰ চালে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু আপোনালোকে যদি মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিব বিচাৰিছে ফ'ল' কৰিব পাৰে, মই আছোঁ গ্লেম দৰ্শনা বুলি, গ্লেম দৰ্শনা মই লিখি দিছোঁ, আপোনালোকে ফ'ল' কৰিব। তো ব'লক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আমি আহি পালো, এখন নেকি মানে ৰিজৰ্টখন, এখন আমি আহি পালো পবিতৰা। আৰু এইবাৰ দেখিলো ন ৰিজৰ্টখন, সেইখনত আমি যাম আৰু অকণমান আগৰ পৰা ঘূৰি আহোঁ। বহি বহি ভাগৰ লাগি গ'ল, ভাল লাগিছে বহুত দিনৰ মূৰত আকৌ গ্ৰীনাৰী দেখিছোঁ একদম পূৰা চাৰিওপিনে সেউজীয়া সেউজীয়া সেউজীয়া। আৰু এইটো হ'ল পিকনিক থলী, ইয়াতে পিকনিকত আহে পবিতৰা পিকনিক, যদি আহিছে আপোনালোকে গম পাবই। আৰু পিছফালে এইটো ঝৰ্ণা টাইপ আছে, এইটো ইয়াত এখন দলং আছে, দলংখনত যাই অকণমান ৰখোঁ। হেই গাইজ, আহি পালোঁ। আৰু এতিয়া যোনখন ৰিজৰ্টত যাম তাতে নৰখি অকণমান আগুৱাই আহিছোঁ গঁড়ৰ সন্ধানত, গঁড় চাবৰ কাৰণে। মই দেখিছোঁ বাট কেমেৰাত ফ'কাছ চাগে নহ'ব, সেইপিনে আছে, মই বেক কেমেৰা কৰি দেখুৱাম বাৰু। আৰু গড় দেখুৱাৰ আগতে মই ইয়াৰে যোনটো প্ৰাকৃতিক সৌন্দৰ্য সেইটো আপোনালোকক দেখুৱাওঁ। বহুত বেছি ধুনীয়া, মানে যদিহে আপোনাৰ ধৰক মনটো বেয়া লাগি থাকে বা গাটো বেয়া লাগি থাকে, যদি এনেকুৱা টাইপৰ ঠাইত আহে ন, অট'মেটিক মানে ভাল লাগি যাব। কিমান ধুনীয়া পৰিৱেশ চাওকচোন, চাৰিওপিনে গ্ৰীণ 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 গ্ৰীণ, চাৰিওপিনে গ্ৰীণ, আৰু বেছি গাড়ী মটৰ নাই, ধুনীয়াকৈ ফটো উঠিব পাৰে, চব কৰিব পাৰে। চাওকচোন এই পানীৰ মাজত ঘৰ, সেইবোৰ অদ্ভুত ন, ক'ত মই বিচাৰোঁ এইটো, পানীৰ মাজত ঘৰ খুব ধুনীয়া লাগে। আৰু মোৰ বেক চাইডে চাওকচোন, বহুত বেছি ধুনীয়া। যদিহে আপোনালোকে পবিতৰাত অহা নাই, আপোনালোকে আহিব, পবিতৰাখন বহুত বেছি ধুনীয়া হয়। পবিতৰা যদিহে নিজকে অকণমান ফ্ৰেছ কৰিব বিচাৰিছে, এইকেইটা যে দেখিছে এইবোৰ গড় হয়, অকণমান দূৰত আছে মোৰ পৰা, সেইকাৰণে সৰুকৈ দেখিছে, আপোনালোকে জুম কৰি কিনে দেখুৱাইছোঁ। চাওকচোন বহুত কেইটা আছে, আৰু এয়া সৰুকৈ এটা চেলিব্ৰেশ্যন কৰিছোঁ, আৰু কিহৰ কেক সেইটো নকওঁ বাৰু, কিবা এটা হয় আৰু ভাবি লওক, কিবা এটা হয়। টেষ্টি, খাব নেকি, চাই পিছ কেকটো দিয়া, মোৰ ইউটিউব ফেমিলিক খুৱাই দিওঁ, দি আছোঁ দেই আপোনালোকক। এইটো আপোনালোকৰ কাৰণে, এইটো আপোনালোকৰ কাৰণে লওক, হেপি ডট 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 ডট, কিবা ভাবি ল'ব আৰু আপোনালোকে, হেপি কিবা হয় এইটো লওক। আৰু আমি আহি পালোঁ এতিয়া জুজিনা অটিচ, এইখন ৰিজৰ্টত আহি পালোঁ, এইখন গেট হয়, এই গেটেৰে সোমোৱাই যাম, মানে সোমাই যাম এতিয়া, কি যে হয় মাজে মাজে ভুল হৈ যায়, সোমাই যাম এতিয়া। আৰু আপোনালোকক নামটো কিয় দেখুৱাই দিলোঁ, কাৰণ আহিব পাৰিব ইয়াতে আহিলে, ইয়াতে বহুত ৰেষ্টুৰেণ্ট বা ৰিজৰ্ট নাই, মানে ইয়াত অপশ্যন কম, সেইকাৰণে আপোনালোকক দেখুৱাই দিলোঁ নামটো আৰু কেনেকুৱা হয় ফুড কোৱালিটি কেনেকুৱা হয় গোটেইখিনি দেখুৱাই আছোঁ। আমি আহি পালোঁ, চাওকচোন
এইফালে ঝুলনাও আছে, ঝুলিম বাৰু পিছত। আৰু মই ঘৰৰ পৰা আহোঁতে এডাল পিন্ধিব পাহৰিছিলোঁ, এডাল ব্ৰেচলেটডাল বেগত ভৰাই লৈ আহিছিলোঁ, কিন্তু এতিয়া পিন্ধি ললোঁ। ঘৰত দেৰি হৈছে যে আহিব লাগে, সেইকাৰণে পাহৰি গৈছিলোঁ। আৰু বহুত ধুনীয়া দেই, বহুত ধুনীয়া ৰিজৰ্টখন। গাইজ, মই খাবলৈ লৈছোঁ আৰু পকোৰাৰ পৰা ষ্টাৰ্ট কৰিছোঁ। কি কি লৈছোঁ দেখিছে তথাপিও কৈ দিওঁ এবাৰ। পনীৰ কড়াই, কড়াই পনীৰ, আৰু পকোৰা লৈছোঁ, ৰাইচ লৈছোঁ, আৰু নান লৈছোঁ, আৰু ইয়াতে কিবা আচাৰ দিছে, লোকেল আচাৰ। দালটো লোৱা নাছিলোঁ, কৈছিলোঁ দালটো নল, মানে তেখেতসকলে কৈছিল দাল নল'লেও হ'ব, পনীৰটো অলপ গ্ৰেভি হ'ব, বাট ইমান গ্ৰেভি নহয় পনীৰটো। দাল ল'ব লাগিব পাৰে, যদি লাগে লৈ লওক। বাকী এইখিনিয়ে, আজি ভেজ খাওঁ বুলি ভাবিছোঁ কাৰণ আজি থাৰ্চডে হয়। পিয়াজ পকোৰা কামোৰ খাইছোঁ, নেমু দিয়া, নেমু মেইন। পানীৰ, পানীৰখিনি বহুত ধুনীয়াকে বনাইছে। পিয়াজ কি কৈছা, নেমু নহয়, নেমু এইকেইদিন এইবোৰ নেমুকেইটাৰ মানে ৰস নাই এতিয়া, মানে এইটো একেবাৰে গ্ৰেভি নহয় দেই, ড্ৰাই টাইপ, ড্ৰাই টাইপ, চিলি পানীৰ টাইপ। দালিটো লৈ যাওঁ নেকি? লাগিব, লাগিব ন, যিহেতু পনীৰটো বহুত ড্ৰাই হয়, সেইকাৰণে আমি দাল এটা অৰ্ডাৰ দিলোঁ। টেষ্টি কিন্তু ন, আৰু চাউলটো চাগে ইয়াৰে খেতিৰে হয়, এইফালে বহুত খেতি দেখিছোঁ, খেতিৰে চাউল চাগে। কেনেকুৱা লাগিছে? ধুনীয়া আচাৰ এটা দিছে আমলখিনিৰ, খালিছে। ৰিজৰ্টখন বহুত ডাঙৰ হয়, দেখুৱাম আপোনালোকক খাই কিনে। মানে আমি যাত বহিছোঁ এইটো এটা হল টাইপৰ, তলৰ ফালে নামি যাব পাৰি, চোৱা নাই এতিয়ালৈ, খাই লওঁ, খোৱা হ'লে দেখুৱাই আছোঁ আপোনালোকক। তুমি আগত যোৱা, আমি লাঞ্চ কৰিলোঁ। দুদিনা কিবা এটা আছিল আৰু, আৰু ভাল লাগিল লাঞ্চ কৰি। কোৱান্টিটিবোৰ ঠিকে আৰু, আৰু প্ৰাইচবোৰ খুব এটা লও নহয়, হাইও নহয়, ৰিজনেবল হয়। বাট গ্ৰেভিটো খুব কম দিয়ে ইহঁতে, মই কৈছিলোঁ আপোনালোকক ৰিভিউটো কৰিম বুলি, তো গ্ৰেভিটো কম দিয়ে, লাষ্টত দাইল ল'বলগীয়া হ'ল। যদিহে কোনোবাই দাইল খোৱা বেয়া, মানে দাইল খাই বেয়া পোৱা মানুহ আছে, গ্ৰেভি কিবা ল'লে দুটা ল'ব, নহ'লে নাটিব। আৰু ভালেই লাগিল, আৰু চফা হয় দেই, চাফ চিকুণ, বহুত ধুনীয়া। আপোনালোকে দেখিলে, মই দেখুৱালোঁ গোটেই ৰিজৰ্টখন। এতিয়া কি কৰোঁ, এতিয়া ঘৰলৈ যাওঁ আৰু, মায়াং হৈয়ে যাম, আহোঁতেও মায়াং হৈয়ে আহিছোঁ, এতিয়াও মায়াং হৈয়ে যাম, যাওঁ এতিয়া। আৰু এনেদৰে ফুৰিব আহি যদি সৰু শ্বৰ্ট ভিডিঅ' নবনাওঁ বা ৰিলছ নবনাওঁ, তেন্তে কেনেকৈ হ'ব ন, দুটা তিনিটামান বনাই লওঁ, আৰু ফটোও থাম্বনেইলত দিবৰ কাৰণে ফটো উঠি লওঁ। তো মই কাৰ লগত আহিছোঁ নেদেখুৱাওঁ বাৰু, কেমেৰাত আহিব ইচ্ছা নকৰে, মানে আহিব ইচ্ছা কৰা নাই, মই কৈছিলোঁ দেখুৱাই দিওঁ যাৰ লগত আহিছোঁ, নাই মোৰ ফ্ৰেণ্ড হয়। আৰু সেইদিনাখন মই এটা ভিডিঅ' দিছিলোঁ যে হেৰিত যোৱা, ক'ত গৈছিলোঁ, সেইদিনাখন মই হাতীচিলা চন্দ্ৰপুৰত যোৱা ভিডিঅ' এটা দিছিলোঁ, মোক বহুতে কমেণ্ট কৰিছে, বা আপোনাৰ লগত যোৱাজন বয়ফ্ৰেণ্ড নেকি? বয়ফ্ৰেণ্ড নহয়, মোৰ খুব ভাল বেষ্ট ফ্ৰেণ্ড হয়, আৰু আজিও তেখেতৰ লগতে আহিছোঁ, একদম মোৰ বহুত বছৰ আগৰে বেষ্ট ফ্ৰেণ্ড হয়, আমাৰ বণ্ডিংটো খুব ভাল। তো সি ইমান কেমেৰাৰ আগত আহিব বেয়া পায়, তো সেইকাৰণে নেদেখুৱাওঁ, জোৰ কৰিব নালাগে মানুহক, কোনোবা যদি আনকমফৰ্টেবল হয় জোৰ কৰিব নালাগে, সেইটোৱে। আৰু এতিয়া দুটামান ৰিল বনাওঁ আৰু ফটো উঠোঁ থাম্বনেইলৰ কাৰণে। এই জুলনা শুন, ঐ এই তুমি ভিডিঅ' কৰি আছা, এইফালে জুলনা আছে। Thank you.
দিনৰ ব্ৰতত জুলা উঠিছো আৰু কিবা ৰছী পিছুৱাই গলে কিবা হালি যায় আগুৱাই আহিলে হালি আহে বা থাকিয়ে যাওঁ নেকি আজি ইয়াতে আপোনালোক কোনোবা আছে নেকি ইয়াৰে পবিতৰাৰ যা কাৰণ কিয় সুধিছো জানে আজি চাহ খাব পৰা নাই ন মইতো চাহ খাই ভাল পাওঁ আপোনালোকে জানে আৰু মোক বহুতে মাতিও থাকে ছাবস্ক্ৰাইবাৰ পবিতৰাত যদি কোনোবা আছে মোক মতা মানুহ দেখিলে মাতিব দেই চাহ কাপ খাই যাম আপোনালোকৰ ঘৰত কিনি কিনে নাখাওঁ আৰু ন চাহ যাবলৈ ওলাই আহি থাকোঁতে জুলনাখন দেখিলোঁ মানে যাওঁতে দেখিছিলোঁ বাট জুলনাৰ কথা পাহৰি গৈছিলোঁ মাইণ্ডৰ পৰা ওলাই গৈছিল তো আকৌ জুলনাখন দেখি আকৌ দৌৰি গৈছোঁ ইমান ভাল লাগিল বহু দিনৰ পাছত জুলিছোঁ আৰু ৰিজৰ্টৰ পৰা ওলাই দিলোঁ এতিয়া যাবৰে মন যোৱা নাই জানেনে ইমান ধুনীয়া লাগিছে কিন্তু যাবতো লাগিবই ন বহুত দেৰি হ'ল 4:30 হৈ গ'ল অঁ ৰ'বা 4:30 হৈ গ'ল তো মই যাওঁ এতিয়া